আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ আমাৰ যুৱবাণীৰ পৰা। নমস্কাৰ প্ৰিয় শ্ৰোতা, আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে। তৃতীয় পৰ্যায়ৰ লকডাউন অব্যাহত আছে, কৰোণা সংক্ৰমণ ৰোধ কৰিবলৈ আমি সকলো ঘৰতে থকা প্ৰয়োজন। আশা কৰিছো আপোনালোক সকলো ঘৰতে আছে। চৰকাৰে, স্বাস্থ্য বিভাগে এই কৰোণা সংক্ৰমণ ৰোধ কৰি আমাক সকলোকে সুৰক্ষিত কৰি ৰখাৰ বাবে বিশেষ পদক্ষেপ লৈ আছে। আহক আমি সকলোৱে এই কামত সহযোগ কৰো আৰু ঘৰতে থাকো। আজিৰ অনুষ্ঠানৰ আৰম্ভণিতেই আমি উদীয়মান কণ্ঠশিল্পী পৰিস্মিতা কৌশিকৰ সৈতে হোৱা এটি সাক্ষাৎকাৰ আপোনালোকলৈ আগবঢ়াব বিচাৰিছো। সাক্ষাৎ গ্ৰহণ কৰিছে প্ৰজন্মা চহৰীয়াই। পৰিস্মিতা কৌশিক আছে তেখেতৰ নিজৰ ঘৰ বোকাখাটত আৰু প্ৰজন্মা চহৰীয়া আছে খাৰঘুলিৰ নিজৰ ঘৰত। প্ৰজন্মাই পৰিস্মিতাৰ সৈতে কথা পাতিছিল টেলিফোনযোগে। আহক আমি সাক্ষাৎকাৰটি শুনো। প্ৰথমে আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো। ধন্যবাদ। যিহেতু আপুনি এগৰাকী কণ্ঠশিল্পী, আজিৰ অনুষ্ঠানটি আপোনাৰ এটি গীতেৰে আৰম্ভ কৰিবলৈ বিচাৰিছো। কি গীতেৰে আৰম্ভ কৰিব? নিশ্চয়, প্ৰথমে মই আপোনালোকক এটি আধুনিক গীত শুনাব বিচাৰিম। এই গীতটি ৰচনা কৰিছে সুন্দৰ বৰা। মই সৰুৰে পৰা একচুৱেলি মই তেওঁৰ ওচৰত শিকা, তেওঁ মোক মিউজিকৰ এ বি চি ডি শিকাইছিলে। মই তেওঁৰ এটি গীতেৰে মই আৰম্ভণি কৰিব বিচাৰিম। আশা কৰিছো আপোনালোকে ভাল পাব। সুগন্ধি বিলাবা, পক্ষী হৈ উৰিবা, গীত গাই শুনাবা, মন যদি ভাল লাগে হাঁহি এটি মাৰিবা, হৃদয় বিচৰা মৰম তুমি যাচিবা, জীৱনে বিচৰা যৌৱন আনিবা, তুমি হেলো গৰি ফুল হৈ ফুলিবা, সুগন্ধি বিলাবা, পক্ষী হৈ উৰিবা, গীত গাই শুনাবা, মন যদি ভাল লাগে হাঁহি এটি মাৰিবা, হৃদয় বিচৰা মৰম তুমি যাচিবা, জীৱনে বিচৰা যৌৱন আনিবা, তুমি হেলো গৰি মনে প্ৰাণে বিচৰা, ফুল হৈ ফুলিবা, সুগন্ধি বিলাবা, পক্ষী হৈ উৰিবা, গীত গাই শুনাবা। জি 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 কৈ বৈ বৈ নদীলৈ সাগৰলৈ, তুমি আহিবা নিবা বিলাবা, আহিবা নিবা বিলাবা, মন যদি ভাল লাগে হাঁহি এটি মাৰিবা, হৃদয় বিচৰা মৰম তুমি যাচিবা, জীৱনে বিচৰা যৌৱন আনিবা, তুমি হেলো গৰি মনে প্ৰাণে বিচৰা। সুন্দৰ আৰম্ভণি আজিৰ অনুষ্ঠানটিৰ। এতিয়া জানিবলৈ বিচাৰিছো আপোনাৰ জন্ম, শিক্ষা আৰু শৈশৱৰ বিষয়ে কিছু কথা। মই দেৰগাঁৱত জন্ম হৈছিলো আৰু তাৰপিছত মই বোকাখাটতে ডাঙৰ দীঘল হোৱা। স্কুলীয়া কাম মোৰ ইয়াতে হৈছিলে, ৰোজিং মিছ হাই স্কুল। গ্ৰেজুৱেশ্যন মোৰ ইয়াৰ পৰাই হৈছে আৰু তাৰ পিছত মই কটন কলেজলৈ গৈছিলো, মাষ্টাৰ্ছ কৰিছো মই ইংলিছত। খুব চমুকে কবলৈ গলে সেয়া মোৰ শৈশৱৰ পৰা ডাঙৰ হোৱালৈকে যিটো মোৰ এটা প্ৰচেছ সেইটো। শৈশৱৰ দিনবোৰ খুব নৰ্মেল আছিল একচুৱেলি, এনেকুৱা অগতানুগতিক একো হোৱা নাছিল। সৰুৰ পৰা গান গাই খুব মই ভাল পাইছিলো আৰু গান গাই ভাল পাওঁ, নাটক কৰি ভাল পাওঁ, নাচি ভাল পাওঁ, এইবিলাক ক্ষেত্ৰত খুব বেছি আগ্ৰহীও আছিলো, কিন্তু স্পৰ্টছত একেবাৰে জিৰ' বিগ জিৰ', গতিকে সেইটো ফিল্ডলৈ মই একেবাৰে যোৱা নাছিলো। আৰু
সৰুতে খুব ঠাণ্ডা আছিলো, মই ঠাণ্ডা আছিলো, ভয় কৰিছিলো, গতিকে সেই যিটো মোৰ মোৰ কেৰেক্টাৰটো এটা চাইড আছিলে, সেইটো লাহে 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 পিছলৈ সেইটো চেঞ্জ হলগে। আৰু যেতিয়া ক্লাছ টেন পালোগে, মই ক্লাছ টেন পোৱাৰ পিছত মই অলপমান চেঞ্জ হলো। শৈশৱত মই খুব অমায়িক নিৰ্জু এজনী ভাল ছোৱালী আছিলো, সকলোৰে কথা শুনা, মা দেউতাৰ কথা শুনা, সকলোৱে খুব মৰম কৰিছিলে, গতিকে গান নাচ এইবিলাকৰ মাজতে মোৰ শৈশৱটো পাৰ হৈছিল। আপুনি প্ৰথম গীত পৰিৱেশন কৰা মুহূৰ্তটো মনত আছেনে? আছে, মই প্ৰথম গীতটো গাইছিলো, মই যেতিয়া নাৰ্চাৰীত পঢ়ি আছিলো তেতিয়া মই মোৰ প্ৰথম গীতটো গাইছিলো ষ্টেজত, সেইটো হৈছে জুবিন গাৰ্গৰ মায়া। মায়া গীতটো মোৰ জীৱনৰ প্ৰথম গীত, গতিকে সেই গীতটো মোৰ কাৰণে খুবেই বেছি মানে মৰমৰ এটি গীত। আৰু জুবিন গাৰ্গক মই সৰুৰে পৰাই খুব বেছি ভাল পাওঁ, আৰু কবলৈ গলে জুবিন গাৰ্গ মোৰ প্ৰথম প্ৰেম আছিল, গতিকে সেয়াই জুবিনৰ মায়া, সেইটো গীতেই মোৰ জীৱনৰ প্ৰথম গীত। সংগীতৰ শিক্ষা আপুনি কেতিয়াৰ পৰা আৰম্ভ কৰিছিল? সংগীতৰ শিক্ষা তেতিয়া হয়তো মই ক্লাছ টু মানত পঢ়ি আছিলো, আৰু যিহেতু মিউজিকত মোৰ সংগীতত যথেষ্ট ৰাপ আছিলে, গতিকে মা দেউতাই মোক ক্লাছিকেল যিটো মিউজিক হয় তাত নামভৰ্তি কৰি দিছিলে। বোকাখাততে মই সেই শিক্ষা লৈছিলো। তাৰপিছত সংশোধনী সংগীত কলা কেন্দ্ৰ বুলি কয় তাত মই মাধ্যমালৈকে মই তাতেই কৰিছিলো। তাৰপিছত বিশাৰদৰ পৰা মই যোৰহাটৰ ছাৰ প্ৰণৱ শইকীয়া তেখেতৰ ওচৰত মই বিশাৰদ কমপ্লিট কৰিছো। গতিকে সৰুৰ পৰাই শিকা কবলৈ গলে, ক্লাছ ওৱান ক্লাছ টু মানৰ পৰাই মই শিকিছো, কিন্তু প্ৰচেছটো শেষ কৰোতে মোৰ অলপমান সময় ললে। ক্লাছ ইলেভেন টুৱেলভ মানলৈ মই বিশাৰদ কমপ্লিট কৰিছো, তাৰমানে মই গেপ লৈ লৈ কৰিলো গোটেই কামটো, আৰু তাৰ মাজতে কমাৰ্চিয়েল মিউজিকো চলি আছিলে, পঢ়া শুনাও চলি আছিলে, গতিকে মিউজিকৰ যিটো মোৰ জাৰ্ণি সেইটো তেনেধৰণে সৰুৰ পৰাই আৰম্ভ হৈছিল। সংগীতৰ এই জগতখনত আপোনাৰ আদৰ্শ কোন? আদৰ্শ বুলি কবলৈ গলে তেনে কোনো স্পেচিফিক নাই, একচুৱেলি সৰুতে মানে কি আৰু আমাৰ চইচ বিলাক ইভলভ হৈ হৈ গৈ থাকে, গতিকে সৰুতে মোৰ যাক ভাল লাগিছিলে অকমান ডাঙৰ হোৱাৰ পাছত সেইটো অলপমান চেঞ্জ হৈ পেলাই আকৌ বেলেগ এজনক ভাল লাগিব ল'লে। মই যিহেতু আপোনাক কলোৱে সৰুতে একেবাৰে সৰুতে মই জুবিন গাৰ্গক খুব ভাল পাইছিলো। তাৰপিছত লাহে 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 যেতিয়া মই ক্লাছ এইট নাইন মান পালোগে, এইট নাইন পোৱাৰ লগে লগে মোৰ যিটো মিউজিক টেষ্ট সেইটো অলপমান চেঞ্জ হৈ গ'ল। তাৰপাছত মই লাকী আলীৰ গান খুব শুনিবলৈ ধৰিছিলো, গতিকে সেই সময়ত লাকী আলী মোৰ ইনস্পিৰেশ্যন আছিলে, তেওঁ মোৰ প্ৰেৰণা আছিলে, তেওঁৰ গীত মই সাংঘাতিক ভাল পাইছিলো। তাৰপিছত ঠিক তেনেদৰে বস্তুবিলাক চেঞ্জ হৈ হৈ থাকিলে, এনেকুৱা নহয় যে এজন ব্যক্তিকে মই আদৰ্শ হিচাপে লৈ পেলাই মই সংগীতৰ যিটো মোৰ যাত্ৰা সেইটো মই আৰম্ভ কৰিছিলো, তেনেকুৱা নহয়, বিভিন্ন সময়ত বেলেগ বেলেগ ধৰণে মোক প্ৰেৰণা যোগাইছিল। আপোনাৰ ভাল লগা আকৌ এটি গীত শুনিবলৈ বিচাৰিছো। উঠা হাই পায়।
ভাল লাগিলে। সংগীতৰ এই যাত্ৰাৰ বিষয়ে কিছু কথা আমাৰ শ্ৰোতাসকলক জনাওকচোন, আপুনি কিদৰে আগবাঢ়িছে? সংগীতৰ যাত্ৰা বুলি ক'ব গ'লে মিউজিক বা সংগীত মই কেতিয়াও পেচা হিচাপে লোৱা নাই। মই গান গাই ভাল পাওঁ, সেইকাৰণে মই গান গাওঁ। এসময়লৈকে আছিলে যে ডাঙৰ হৈ মই সিংগাৰ হ'ম, এনেকুৱা ধৰণৰ এটা কথা আছিলে, নথকা নহয়। পঢ়া শুনাত যেতিয়া ব্যস্ত হৈ যাব, গতিকে তাৰপিছত বহুত কথা আহি পৰিলে। প্ৰথমতে পঢ়া শুনা শেষ কৰিলো, তাৰপিছত চাকৰিত লাগিলো, গতিকে সংগীতটো মাজে মাজে এনেকুৱা নহয় যে একেবাৰে এৰখাই গ'ল। কিন্তু সংগীতক মই কেতিয়াও প্ৰফেচন হিচাপে ল'ব বিচৰা নাই আৰু ল'ব নোৱাৰো চাগে, কাৰণ ভাল পোৱা বস্তুবিলাকক আমি যেতিয়া ইম্প'জ কৰোঁ এইটো কৰিবই লাগিব বুলি, তেতিয়া সেই বস্তুটোৰ প্ৰতি যিটো মোহ, সেই বস্তুটোৰ প্ৰতি যিটো ভাল পোৱা, সেইটো মোৰ কাৰণে লাহে লাহে নাইকিয়া হৈ যায়। গতিকে সংগীতটো মই ফ্ৰীলি কৰিব বিচাৰো, যেতিয়াই ভাল লাগে, ইটছ লাইক এ মেডিটেশ্যন ফৰ মি। সেয়াই, সংগীত সৰুৰে পৰা গাই আহিছো, ষ্টেজ শ্বোজ কৰিছিলো এসময়ত খুব বেছি। আচলতে মানে ট্ৰেণ্ড বিলাক ফ'ল' কৰি কৰি গৈ পেলাই এটা পৰ্যায় পালোগে। এটা সময়ত খুব বিহু মঞ্চত গীত গাইছিলো, তাৰপিছতে সেইটো বাদ পৰিলে, বিহু মঞ্চত নোগোৱা হ'লো। এতিয়া কেতিয়াবা বেলেগ বেলেগ ধৰণৰ কিছুমান জলচা হয়, তাত কেতিয়াবা গাওঁ। অলপমান অফ বিট কিছুমান কনফাৰেন্স বা অফ বিট কিছুমান শ্বোজ থাকে, অফ ছিজন শ্বোজ বুলি আমি যিটো কওঁ, তেনেকুৱা ধৰণৰ কিছুমান ষ্টেজ ইভেণ্টছ কৰোঁ। বা শাস্ত্ৰীয় সংগীতৰ কেতিয়াবা কিছুমান ইভেণ্টছ হয়, তেনেকুৱা ধৰণৰ ইভেণ্টছ বিলাকত মই পাৰ্টিচিপেট কৰোঁ। ভজন গাই ভাল পাওঁ, গজল গাই ভাল পাওঁ, গতিকে তেনেকুৱা ধৰণৰ খুব কম ইউনো ৰিচ থকা কিছুমান কাম মই কৰি ভাল পাওঁ। এনেকুৱা নহয় যে চবেই ভাল পাব লাগিব কাৰণেই কৰিব লাগিব বুলি, তেনেকুৱা কথা নহয়। যিটো নিজে কৰি ভাল পাওঁ মিউজিকৰ ক্ষেত্ৰত, মই তেনেধৰণেই মই কৰোঁ আৰু তেনেধৰণে মই আগবাঢ়িবলৈ চেষ্টা কৰোঁ। আপুনি বিহু মঞ্চতো গীত পৰিৱেশন কৰিছে বা আন মঞ্চতো আপুনি গীত পৰিৱেশন কৰিছে, মঞ্চত গীত পৰিৱেশনৰ কিছু অনুভৱ আমাক জনাওকচোন। বিহুৰ মঞ্চত মই ক্লাছ 6-7 মানৰ পৰাই চাগে মই গাইছো, আৰু সেইটো মই কণ্টিনিউ কৰিছো। মই ডিগ্ৰী কমপ্লিট কৰালৈকে চাগে মই কণ্টিনিউ কৰিলো, মাষ্টাৰ্চ কৰিবলৈ যোৱাৰ পিছৰ পৰা সেইটো এৰখাই গ'ল, বিহু মঞ্চটো একেবাৰে এৰখাই গ'ল। প্ৰথমতে সেইটো মানে কি কম আৰু, স্পিৰিট মানে এটা স্পিৰিট এটা আছিলে যে বিহু মঞ্চত গান গাব লাগে, আৰু সেইটো আমাৰ কাৰণে সেই সময়ত ক্লাছ 9-10 মানৰ পৰা সেইটো এনেকুৱা হৈছিলে, ইট ৱাজ এ সোৰ্চ অফ ইজি মানি। চ' যিমানেই বেছি শ্বোজ কৰোঁ সিমানেই বেছি পইচা পাওঁ, সিমানেই বেছি মটিভেশ্যন পাওঁ, সিমানেই বেছি আকৌ ইউনো ভিডিঅ' বনাব লাগে, গান বনাব লাগে, এনেকুৱা ধৰণৰ বহুত বস্তু আহি পৰে। গতিকে সেইটো এটা টেকনিকেল এছপেক্ট আছিলে টু বি অনেষ্ট। আৰু তাৰ পাছৰ পৰা লাহে লাহে বিহু মঞ্চটো এনেকুৱা হবলৈ ধৰিলে, বস্তুবোৰ একঘেয়ামী হবলৈ ধৰিলে। এটা সময়ত এনেকুৱা হৈছিলে, আমি কিছুমান একদম গাঁও অঞ্চলত গান গাবলৈ যাওঁ, ৰাতিপুৱা কেতিয়াবা 7 বাজি যায়, 6-7 বাজি যায়, একদম বেলি ওলাই যায়, তেতিয়ালৈকে গাই থাকো। তাৰপিছত ভাত খোৱাবলৈ নিয়ে কোমোৰা পানী, এনেকুৱা ধৰণৰ এইবিলাক ভাত আৰু অকমান কোমোৰা পানী দি পেলাই ভাত খাওঁ। তাৰপিছতে সেইটোৱে বহুত ডাঙৰ ফূৰ্তি সেইটো সময়ত। কিন্তু লাহে লাহে বস্তুবিলাকৰ অৰ্থবোৰ চেঞ্জ হবলৈ ধৰিলে, আৰু মই যিটো বিহু মঞ্চৰ আমেজ সেইটো মই নোপোৱা হলো লাহে লাহে। গতিকে বিহু মঞ্চৰ পৰা মই অকমান খালৰি কাটি দিলো, এনেকুৱা নহয় মই বেয়া বুলি কোৱা নাই, এতিয়াও বহুত শিল্পীয়ে কৰে, কৰিব লাগে। কিন্তু মই যিহেতু মই আপোনাক অলৰেডি কলোৱেই যে বস্তুবিলাক ইভলভ হয়, তো মই এজ এ হিউমেন বিং হয়তো আই হেভ ইভলভ এজ এ ডিফাৰেণ্ট হিউমেন বিং, চ' মোৰ মিউজিক টেষ্ট বিলাক অলপ ডিফাৰেণ্ট হৈ গ'ল। এতিয়া মই বিহু মঞ্চ বৰ এটা এনজয় নকৰো, মই কিছুমান অফ বিট ইভেণ্টছে বেছি ভাল পাওঁ। পুনৰ আকৌ এটি গীতৰ মাজলৈ আগবাঢ়িব বিচাৰিছো, কি শুনাব? এইবাৰ মই বেলেগ এটি গীত শুনাম, হয়তো এতিয়া মানে কি বিহুৰ ছিজন চলি আছে, কিন্তু এইবাৰটো আমাৰ কৰোণা ভাইৰাছৰ কাৰণে বিহু একেবাৰে নহলেই একো, গতিকে বিহু সুৰীয়া এটি গীত মই গাইছো, আমাৰ ডলি ঘোষ বাইদেউৰ এটি খুবেই জনপ্ৰিয় গীত, সেইটোকে মই গাইছো আপোনাক। বতাহনু বলিলে ঐ জান, তোমালৈ মনত মোৰ পৰে, কেনেকৈ আছানো দেহি হৈ নাজানো, বুকু চমে চমাই যায়, ডালতে কপ ফুল অ পখীৰু, এনু আশানু কতে পাও, এনু আশানু কতে পাও, কেনেকৈ আছানো দেহি হৈ নাজানো, বুকু চমে চমাই যায়।
ভাল লাগিলে এই গীতটিও শুনি। কটন বিশ্ববিদ্যালয়ত আপুনি অধ্যয়ন কৰিছে, কটনৰ সেই গীত পৰিৱেশনৰ দিনবোৰৰ বিষয়ে কিছু কথা জনাওকচোন। কটন কলেজ বুলি কলে বহুত কথা আহি যায়, খুব ধুনীয়া ধুনীয়া স্মৃতি জড়িত হৈ আছে কটন কলেজৰ লগত। মই কটনৰ হোষ্টেলত থকা মই ডক্টৰ কমলা ৰয় হোষ্টেলৰ ছাত্ৰী আছিলো, আৰু হোষ্টেল লাইফ বুলি কোৱাৰ লগে লগে সেইটো এটা বৰ বেলেগ ধৰণৰ আমেজ হৈ যায়। প্ৰথম প্ৰথম দিনবিলাক আৰম্ভ হৈছিল, তেতিয়া মোক খুব আমাৰ ছিনিয়ৰ্ছ বিলাকে গান গোৱায় আৰু তেওঁলোকে মোক খুব বেছি ভাল পাইছে। মানে কি আৰু, মই কিমান ভাল গান গাওঁ সেইটো মই নাজানো, কিন্তু তেওঁলোকে ভাল পাইছিলে। কেতিয়াবা ৰাতি যেতিয়া কাৰেণ্ট গুচি যায় তেতিয়া বাহঁতে মাতি পেলাই কয় তই গাচোন, তই ৰামধেনুৰ সেই গানটো গা। তেনেকুৱা ধৰণৰ আছিলে আমাৰ স্মৃতিবিলাক। আৰু লাহে লাহে আমাৰ হোষ্টেলৰ যিবিলাক বৰ্ডাৰ্ছ আছিলে তেওঁলোকৰ ইনভলভমেণ্টটো সদায় বেছি হয় কলেজৰ এক্টিভিটিজ বিলাকত, গতিকে সেইটো সূত্ৰে ময়ো এনেকুৱা বহুত ধৰণৰ কিছুমান অভিজ্ঞতা পাইছিলো ইভেণ্টছ বিলাকলৈ মাতে কৰিবৰ কাৰণে। আৰু তাত মই আমাৰ যিটো স্পৰ্টছ উইক আছিলে তাতো পাৰ্টিচিপেট কৰিছিলো, তাত বহুতো এনেকুৱা তাত বহুত মেডেলছো পাইছিলো, গতিকে সেইটো মোৰ কাৰণে এটা খুব ধুনীয়া এক্সপিৰিয়েঞ্চ। আৰু তাত আমাৰ নবীন বুলি এটা অৰ্গেনাইজেশ্যন আছিলে, ইটছ এ কাইণ্ড অফ কালচাৰেল গ্ৰুপ, গতিকে তাৰো মই সদস্য আছিলো আৰু তাতো বিভিন্ন ধৰণৰ মই গীত পৰিৱেশন কৰিছিলো। গতিকে খুব এটা বিৰাট ধুনীয়া এক্সপিৰিয়েঞ্চ আছিলে কটনৰ যিটো এক্সপিৰিয়েঞ্চ আছিলে সেইটো সাংঘাতিক ধুনীয়া আছিলে। আৰু হয়তো কটনৰ সেই দিনবিলাকে মোক ভাবিবলৈ বাধ্য কৰাইছিলে যে সংগীতৰ যিটো ইউনো এটা বেলেগ ধৰণৰ ডাইমেনশ্যন থাকিব পাৰে, আমাৰ দৃষ্টিভংগীটো অকমান বেলেগ কৰিব পাৰি নেকি সংগীতৰ প্ৰতি। ছিৰিয়াছ মিউজিকৰ প্ৰতি মই অলপমান আকৰ্ষিত হৈছিলো, সেইটো হয়তো কটনৰ দিনৰ যিবিলাক অভিজ্ঞতা সেইবিলাকেই মোক ভাবিবলৈ বা ইউনো তেনেধৰণে বস্তুবিলাক ল'বলৈ মোক হয়তো প্ৰেৰণা দিছিলে। কথা প্ৰসংগত আপুনি কৈছে যে শাস্ত্ৰীয় গজল ভজন বিহু আধুনিক সকলো গীতে আপুনি গাইছে, কিন্তু আপুনি কি গীত গাই বেছি ভাল পায়? যেতিয়া মিউজিকৰ কথা আহে মই কেতিয়াও জনৰা স্পেচিফিক এনচাৰ দিব নোৱাৰো। একচুৱেলি মিউজিক বুলি কলে মই সকলো ধৰণৰ গীতেই শুনো, মোৰ একচুৱেলি মুডৰ ওপৰত ডিপেণ্ড কৰে মই কি শুনি ভাল পাওঁ, মই কি শুনিম, গতিকে আপোনাক মই এক্সেক্টলি কব নোৱাৰো যে মই এনেকুৱা ধৰণৰ গীতেই ভাল পাওঁ বুলি। কেতিয়াবা হয়তো মই ছেমি ক্লাছিকেল শুনি আছো, কেতিয়াবা হয়তো মই ৰক মিউজিক শুনি আছো, কেতিয়াবা হয়তো মই ফক মিউজিক শুনি আছো, টোটেলি ডিপেণ্ডেণ্ট অন মাই মুড। বৰ্তমান লকডাউন চলি আছে, কি গীতৰ প্ৰতি এইকেইদিন আপুনি বেছি আকৰ্ষিত হৈছে? যোৱা সপ্তাহৰ পৰা মই বহুত বেছি কলনিয়েল কাজিনছ শুনি আছো। কলনিয়েল কাজিনছ বুলি এটা বেণ্ড আছে, বহুত বেছি পুৰণা বেণ্ড হয়, ইণ্ডিয়ান বেণ্ড হয়, গতিকে তেওঁলোকৰ গীতবিলাক মই এতিয়া বহুত বেছি শুনি আছো। আৰু মই জন মেয়াৰ খুব ভাল পাওঁ, মই জন মেয়াৰৰ গীত বহুত বেছি শুনি আছো আৰু শুনি আছো মানে কি আৰু শুনি থাকোৱেই, প্লাছ মই এ আৰ ৰহমান ভাল পাওঁ, এ আৰ ৰহমানৰ গীত শুনি আছো। চ' ইয়া ইটছ এ মিক্সাৰ অফ লট অফ থিংছ টুগেডাৰ, চ' এনেকুৱা নহয় যে মই এজন ব্যক্তিৰে গীত শুনি আছো। তথাপিতো কলনিয়েল কাজিনছৰ গীত অলপমান মই বেছিকে শুনি আছো এইকেইদিন। পুনৰ এটি গীতৰ মাজলৈ আগবাঢ়িছো, এবাৰ আপুনি আমাক কি শুনাব? জুবিন গাৰ্গ, মই যিহেতু আপোনাক কলোৱে জুবিন গাৰ্গক মই কিমান বেছি ভাল পাওঁ, অকমান গীতটো অফবিট যেন লাগে, গতিকে সেই গীতটো মই খুব বেছি ভাল পাওঁ। আজি যিহেতু মই গীত গাবৰ কাৰণে সুবিধা পাইছো ৰেডিঅ'ত, গতিকে সেই গীতটো মই অকমান গুনগুনাই দিছো। জুৰি কেনি জুৱা তৰি
আহিবা কাষলে নুচুবা মুনবেলি একৰি ৰূপতে সময়ো যে থুমুকি চাই মাথুমু অভিমানী চুব খুজিলে নিজে হেরুয়াবা চাব খুজিলে এধার দেখিবা সপোন হে মাথু নহ তিথক মই বুঝি পুয়া যদি পুয়া আলো হুয়া মন নুয়ারা বাঁধিব সজা হাহি থই উড়িব খুজিব সময় থাকুতে দুচকু মোহারি হাত বুয়া যদি অভিমানী প্রিয়া মুখুনো নুবুজ তোমার তরা চকু আশা মূর্তিরে বিলাই শিকলি সিঙি তুমি যাবা কেনেক আজি মুক পাহরি সংগীতক বাদেও আপুনি কি কৰি ভাল পায়? মই বাই প্ৰফেশ্যন মই আমি টিচাৰ বাই প্ৰফেশ্যন আৰু বৰ্তমান মই এখন জুনিয়ৰ কলেজৰ এডমিনিষ্ট্ৰেটিভ হেড হিচাপে মই কাম কৰি আছো। কিন্তু তাৰ বাহিৰেও মোৰ কিছুমান নিজা ভাল পোৱা কাম আছে যিবোৰ মই কৰোঁ। মোৰ এটা সৰু কমিউনিটি আছে, তাৰ নামটো হৈছে পামঘৰ। আমি পামঘৰত আমি কেইজনমান সদস্য আছো আৰু আমি কিছুমান খুব ভাল লগা কাম কিছুমান আমি কৰি আছো খেতিৰ লগত ৰিলেটেড। আৰু খেতিৰ লগত ৰিলেটেড বুলি কোৱাৰ লগে লগে মই অকণমান বহলাই ক'ব বিচাৰিছো, আমাৰ যিবিলাক খাদ্য প্ৰণালী, পুৰণা দিনৰ খাদ্য প্ৰণালী, সেইবিলাক আমি পুনৰ ঘূৰাই আনিব বিচাৰিছো। আৰু ফাৰ্মিং বস্তুটো এনেকুৱা এটা বস্তু যিটো মানে ফাৰ্মিং কৰিবৰ কাৰণে বা ফাৰ্মাৰ হ'বৰ কাৰণে কেতিয়াও আমাক ঘৰত কেতিয়াও আমাক ইনস্পায়াৰ কৰা নাই, কেতিয়াও মাহঁতে কোৱা নাই যে ডাঙৰ হৈ পেলাই ফাৰ্মাৰ হ'। এইটো ইটছ এ কাইণ্ড অফ এ ছ'চিয়েল কণ্ডিশ্যনিং অফ মাইণ্ড যিটো আমাক এনেকে কৈ যে ডাঙৰ হৈ ডক্টৰ হওঁ ইঞ্জিনিয়াৰ হওঁ। তো পামঘৰৰ উদ্দেশ্যটো এনেকুৱা হৈছে, যিহেতু ইণ্ডিয়া ইজ আ কমপ্লিটলি এগ্ৰ' বেছড কাণ্ট্ৰি, গতিকে আমাৰ প্ৰজন্মটোক, আমাৰ যিটো আহিবলগীয়া প্ৰজন্ম বা আমাৰ যিটো এতিয়াৰ জেনেৰেশ্যন, তাহাঁতক যদি আমি ভাবিবলৈ বাধ্য কৰাওঁ যে ফাৰ্মিং ইজ এ ভেৰি গুড থিং য'ত বহুত বেছি স্ক'প আছে, আৰু সেইটোৱে খেতিৰ প্ৰতি যদি আমি আমাৰ আজিৰ প্ৰজন্মক যদি আমি ইনস্পায়াৰ কৰিব পাৰো কৰিবৰ কাৰণে, সেইটোৱে আমাৰ লক্ষ্য, সেইটোৱে আমাৰ উদ্দেশ্য হয়। আমি যিমান পাৰো সিমান আমি আমি ফিল্ডলৈ যাওঁ। এতিয়া বৰ্তমান আমি একেবাৰে প্ৰিলিমিনেৰী লেভেলত আছো, আমি বৰ্তমান ফাৰ্মাৰ্ছ বিলাকক লগ কৰোঁ, তেওঁলোকৰ লগত আমি কথা পাতি আছো কোনে কেনেকে কি কৰি আছে, যিহেতু আমিও খুবেই বেছি নতুন। মোৰ বেকগ্ৰাউণ্ড ফাৰ্মিঙৰ, মোৰ একো বেকগ্ৰাউণ্ড নাই, মোৰ ঘৰতো মা দেউতা চাকৰিয়াল হয়, গতিকে তেওঁলোকেও খেতিৰ বিষয়ে বিশেষ একো নাজানে। ঘৰতে আমি দেউতাই খুব খেতি কৰে, এতিয়া লকডাউনত বেছিকে কৰিবলৈ লৈছে, কিন্তু তাৰ বাহিৰে খুব এটা ডাঙৰ স্কেলত খেতিৰ বিষয়ে মোৰ ইমান জ্ঞান নাই। গতিকে এতিয়া যিমান পাৰিছো আমি পামঘৰৰ সদস্যসকলৰ লগত মিলি পেলাই আমি অলপমান জ্ঞান আহৰণ কৰিবলৈ চেষ্টা কৰিছো, ফিল্ডলৈ গৈ পেলাই আমি কথা পাতিবলৈ চেষ্টা কৰিছো কেনেকে কিবা এটা চেঞ্জ আনিব পাৰি, কেনেকে আমাৰ যিবিলাক ফুড হেবিট, আমাৰ ইটিং পেটাৰ্ণ, এতিয়া আপুনি যে বৰ্তমান কিছুমান লাইফ ষ্টাইল ডিজিজ বিলাকে আমাৰ জীৱনটো একেবাৰে খাই পেলাইছে, চ' সেই লাইফ ষ্টাইল ডিজিজ বিলাকৰ পৰা কেনেকে আমি পৰিত্ৰাণ পাব পাৰো, এনেকুৱা কিছুমান ফুড হেবিটছ ৰেষ্টৰ কৰিব পৰা যায় নেকি। চ' পামঘৰ ইজ বেচিকেলি এন এটেম্প্ট ইন ৰেষ্টৰিং অল দোজ গুড অল্ড হেবিটছ, গুড অল্ড ফুড ইটিং হেবিটছ, আৰু টু মেক ফাৰ্মিং এ কুল থিং, সেইটোৱে আমাৰ প্ৰধান উদ্দেশ্য। আহিব লগা দিনবোৰৰ বাবে আপোনাৰ কিবা সপোন আছেনে? একচুৱেলি মই পামঘৰক লৈ বহুতেই বেছি পেচনেট হয়, মই পামঘৰক লৈ কিবা এটা কৰিব বিচাৰিছো, মানে বৰ্তমান চাকৰি কৰি আছো কিন্তু নেক্সট ফাইভ ইয়াৰ্ছৰ পিছত মই বিচাৰো যে মই নিজাকৈ কিবা এটা কৰো, পামঘৰটো পামঘৰক মই অলপ ডাঙৰ লেভেলত নিব বিচাৰিছো। আৰু এনেকুৱা নহয় যে মই ইয়াৰ পৰা অকলে, মই আমি কালেক্টিভলি আমাৰ আমাৰ সমাজখনৰ কাৰণে আমি কি কৰিব পাৰো সেইটোৰ ওপৰত মই বহুত বেছি গুৰুত্ব দিম।
আৰু আপুনি যদি মোক এটা শব্দত সুধিবলৈ কয় মোৰ ফিউচাৰৰ সপোনটো কি, চামঘৰ। ইতিমধ্যে ঘড়ীয়ে ইংগিত দিছে যে আমি অনুষ্ঠান সামৰিব লাগিব। এটি গীতেৰে আজিৰ অনুষ্ঠানটি সামৰিবলৈ বিচাৰিছো। আপুনি আমাক এবাৰ কি শুনাব? এটি হিন্দী গীত গাব বিচাৰিছো, গীতটো খুবেই জনপ্ৰিয় হয়, ৱেক আপ ছেট মুভিখনৰ এটি গীত ইকতাৰা। সেইটো মই অকণমান কেইটামান লাইন মই গুনগুনাই দিছো। तू ही जाने तू क्या सोचता है बाबरे, क्यों दिखाई सपने तू सोते जागते, जो बरसे सपने बूंद बूंद नैनों को मूंद मूंद, कैसे मैं कहूँ देख ना सकूं अनजाने रास्ते, गूंजा सा है कोई एक तरह गूंजा सा है कोई एक तरह, धीमे बोले कोई एक तरह गूंजा सा है कोई एक तरह, अपने बूंद बूंद नैनों को मूंद मूंद, कैसे मैं कहूँ देख ना सकूँ अनजाने रास्ते, गूंजा सा है कोई एक तरह गूंजा सा है कोई एक तरह, धीमे बोले कोई एक तरह गूंजा सा है कोई एक तरह गूंजा सा है कोई एक तरह जैसा है कोई एक तरह, धीमे बोले कोई एक तरह गूंजा सा है कोई एक तरह। ভাল লাগিলে এই গীতটি শুনি। আপুনি আৰু বহু দূৰ আগুৱাই যাওক, তাৰ বাবে আমাৰ তৰফৰ পৰা আপোনালৈ শুভেচ্ছা থাকিলে। ধন্যবাদ আৰু মোক এখন সুবিধা দিয়াৰ বাবে। মই কিনো হয় মই নিজেই নাজানো, কিন্তু আজি এনেকে মই ৰেডিঅ'ত দুটা কথা কবলৈ পাই, দুটি গীত গাবলৈ পাই নিজকে খুব সৌভাগ্যবান যেন লাগিছে। আপোনালোকলৈও বহুত বহুত ধন্যবাদ, আৰু আশা ৰাখিছো যাতে অনাগত দিনবিলাক আমাৰ সকলোৰে কাৰণে শুভ হওক। ইমানখিনি সময় আমাক দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাই আজিৰ অনুষ্ঠানৰ পৰা মই প্ৰজন্মা চহৰীয়াই বিদায় লৈছো। নমস্কাৰ। উদীয়মান কণ্ঠশিল্পী পৰিস্মিতা কৌশিকৰ সৈতে প্ৰজন্মা চহৰীয়াৰ কথোপকথন শুনিলে। আমাৰ যুৱবাণীৰ পৰা এই অনুষ্ঠানটিত এইবাৰ আমি যাব বিচাৰিছো নলবাৰীলৈ। মই শ্ৰী চম্পক মহন্ত, ঘৰ নলবাৰীত। মই বাহিব যাই ভাল পাওঁ আৰু মোৰ গুৰু অসমৰ আন্তঃৰাষ্ট্ৰীয় খ্যাতি সম্পন্ন বাহিবাদক দীপক শৰ্মাদেৱ, তেখেতৰ ওচৰত শিকি আছো। এতিয়া গোটেই বিশ্বতে কৰোণাৰ আতংক হৈ আছে, সেই সকলো কৰোণাৰ পৰা মুক্ত হ'বলৈ ঘৰতে থকা উচিত। ময়ো ঘৰতে আছো। ঘৰৰ পৰা আপোনালোকলৈ ভূপেন হাজৰিকাদেৱৰ মানুহৰ বাবে গীতটো আপোনালোকক বজাই দিওঁ। আশা কৰোঁ সকলোৱে শুনি ভাল পাব। Mm-hmm.
ধন্যবাদ চম্পক মহন্ত, আপোনাৰ বাহিবাদনে আমাক আপ্লুত কৰিলে। শ্ৰোতাসকল, বৰ্তমান সময়ত ৰাজস্থানত বহু লোক কোভিড 19 আক্ৰান্ত হৈছে। এই ৰাজস্থানত কৰ্মৰত আমাৰ অসমৰে এগৰাকী যুৱতী কুহেলিকা ৰায় চৌধুৰী, কৰ্মসূত্ৰে তেখেত জয়পুৰত আছে আৰু ঘৰতে এতিয়া আবদ্ধ হৈ থাকিব লগা হৈছে আৰু ঘৰৰ পৰাই কাৰ্যালয়ৰ কামসমূহ অনলাইন যোগে কৰি থাকিবলৈ চেষ্টা কৰিছে। কুহেলিকা এগৰাকী কণ্ঠশিল্পী, লকডাউনৰ এই সময়ছোৱাত কুহেলিকাৰ অনুভৱ কেনেধৰণৰ সেয়া আপোনালোকলৈ আগবঢ়াইছো। আৰু যদি কুহেলিকাই এটি গীত গাই শুনাই নিশ্চয় শ্ৰোতাসকলৰো ভাল লাগিব নহয় জানো? আকাশবাণী গুৱাহাটীলৈ মই কুহেলিকাই আপোনালোক সকলোকে নমস্কাৰ জনাইছো। গোটেই বিশ্বৰ বৰ্তমান পৰিস্থিতি যথেষ্ট বেয়া হৈছে, আপোনালোকে দেখিছে। মই বৰ্তমান উপস্থিত আছো কৰ্মস্থান জয়পুৰত। এই ভয়ানক পৰিস্থিতিত ময়ো আজি গৃহবন্দী। আশা কৰিছো আপোনালোক সকলোৱে কুশলে আছে, সুৰক্ষিত আছে। এই সময়তে মই আকাশবাণী গুৱাহাটীলৈ ধন্যবাদ জনাইছো মোৰ প্ৰিয় গীত এটি গোৱাৰ সুবিধাখন দিয়াৰ বাবে। লতা মংগেশকৰ জীৰ গীত এটি অলপ গুণগুণাইছো, আশা কৰিছো আপোনালোকে উপভোগ কৰিব। অজীব দাস্তাঁ হে য়ে, কহাঁ শুরু কহাঁ খতম, ই মঞ্জিলে হে কৌন সি, না ও সমঝ সকে না হম। অজীব দাস্তাঁ হে য়ে, কহাঁ শুরু কহাঁ খতম, ये मंजिले है कौन सी, न वो समझ सके न हम। ये रोशनी के साथ क्यों धुआं उठा चिराग से, ये रोशनी के साथ क्यों धुआं उठा चिराग से, ये ख्वाब देखती हूँ मैं कि जग पड़ी हूँ ख्वाब से, अजीब दास्तां है ये, कहाँ शुरू कहाँ खत्म, ये मंजिले है कौन सी, ना वो समझ सके ना हम। मुबारक तुम्हें कि तुम किसी के नूर हो गए, मुबारक तुम्हें कि तुम किसी के नूर हो गए, किसी के इतने पास हो कि सबसे दूर हो गए, अजीब दास्तां है ये, कहाँ शुरू कहाँ खत्म, ये मंजिले है कौन सी, ना वो समझ सके ना हम। अजीब दास्तां है। ধন্যবাদ কুহেলিকা। ৰাজস্থানত যিহেতু বহু লোক কোভিড 19 আক্ৰান্ত হৈছে, আশা কৰিছো আপুনিও ভালে কুশলে থাকিব, সাৱধান হৈ থাকিব। আমাৰ যুৱবাণীৰ পৰা এই অনুষ্ঠানটি সামৰাৰ পূৰ্বে এইবাৰ আমি যাব বিচাৰিছো ধেমাজিলৈ। ধেমাজিৰ নিজৰ ঘৰৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে কণ্ঠশিল্পী গৌতম কোঁৱৰ। আপোনালোকে জানে যে যুৱবাণীৰ বিভিন্ন অনুষ্ঠানত গৌতম কোঁৱৰ আকাশবাণীৰ ষ্টুডিঅলৈ আহিছে। নক্ষত্ৰ সন্ধানত অনুষ্ঠানটিত আপোনালোকে গৌতম কোঁৱৰক লগ পাইছিল। ধেমাজিত থাকি এই সময়ছোৱাত তেখেতৰ কি অনুভৱ আৰু তেখেতৰ কণ্ঠৰ শেহতীয়াকৈ বাণীবন্ধন কৰা এটি গীত শ্ৰোতাসকললৈ আগবঢ়াব বিচাৰিছে। আমি এতিয়া গৈছো গৌতম কোঁৱৰৰ ওচৰলৈ। নমস্কাৰ, মই গৌতম কোঁৱৰ। আকাশবাণীৰ সমূহ শ্ৰোতালৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো। বৰ্তমান অসমত তৃতীয় পৰ্যায়ৰ লকডাউন চলি আছে। মোৰ ঘৰ ধেমাজিত আৰু মই ধেমাজিতে আছো। অল ইণ্ডিয়া ৰেডিঅ' গুৱাহাটীৰ মই এগৰাকী নিয়মীয়া শ্ৰোতা আৰু এই লকডাউনৰ সময়ত অল ইণ্ডিয়া ৰেডিঅ' গুৱাহাটীয়ে খুব ধুনীয়া ধুনীয়া সুন্দৰ সুন্দৰ অনুষ্ঠান শ্ৰোতাসকলৰ কাৰণে আগবঢ়াই আহিছে। আৰু যিহেতু মই ধেমাজিত আছো, গতিকে মই অনুষ্ঠানসমূহ উপভোগ কৰিবলৈ অল ইণ্ডিয়া ৰেডিঅ'ৰ মোবাইল এপটো ডাউনলোড কৰিছো, আপোনালোকেও কৰিব পাৰে। আৰু
মই নিজে শুনাৰ উপৰিও মোৰ পৰিয়াল আৰু মোৰ বন্ধুবৰ্গসকলক শুনাইছো। এই লকডাউন আৰম্ভ হোৱা কিছুদিন পূৰ্বে মই এটা নতুন গীত বাণীবন্ধন কৰিছিলো। গীতটোৰ কথা ৰাহুল কুটুম শৰ্মা খুৰ মই নিজে কৰিছো। গীতটোৰ সংগীত পৰিচালনা কৰিছে মোৰ বন্ধু প্ৰিয়াংকু বৰদলৈ। এই গীতটো শ্ৰোতাসকলৰ কাৰণে পোন প্ৰথমবাৰৰ বাবে আগবঢ়াব বিচাৰিছো। আশা কৰিছো আপোনালোক সকলোৱে ভাল পাব। ঘৰৰ ভিতৰতে থাকক, সুৰক্ষিত থাকক বুলি অনুৰোধ জনাইছো। Yeah.
ধন্যবাদ গৌতম কোঁৱৰ। শ্ৰোতাসকল, আপোনালোক সকলো কুশলে থাকক। এই কামনাৰে মই ইন্দ্ৰজিৎ দাসে আজিলৈ অনুষ্ঠানটি ইমানতে সামৰিছো। নমস্কাৰ। আমাৰ যুৱবাণীৰ পৰা অনুষ্ঠানটি শুনিলে প্ৰযোজনা আছিল ইন্দ্ৰজিৎ দাসৰ।